আজি নাগরিকত্ব সংশোধনী বিধেয়কৰ অতিরিক্ত খসড়া মুকলি পালে। তাৰপিছত 1,2462 জনৰ নাম বাদ পৰিছে, কি ক'ব এই সন্দৰ্ভত? না, এতিয়া উচ্চতম ন্যায়ালয়ৰ তদাৰকত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম চলি আছে আৰু মাত্ৰ 35টা দিন বাকী আছে চূড়ান্ত NRC প্ৰকাশ কৰিবলৈ। আজি এখন অতিৰিক্ত খসড়া প্ৰকাশ হৈছে, গোটেই প্ৰক্ৰিয়াটো এটা পাৰ্ট এইটো। আৰু আমাৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত সম্পূৰ্ণ আস্থা বিশ্বাস আছে। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশগৰাকীয়ে বিশেষভাৱে এই গোটেই কথাটো তদাৰকৰ ব্যৱস্থা কৰি আছে। গতিকে উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা বিশ্বাস আছে। আৰু উচ্চতম ন্যায়ালয়ে কৈছে যে কেৱল ভাৰতীয় নাগৰিকৰ নাম অন্তৰ্ভুক্ত হ'ব লাগে, তন্ন তন্নকৈ পৰীক্ষা কৰিবলৈ কৈছে। 35টা দিন আমাৰ হাতত আছে, গতিকে NRCৰ লগত জড়িত যিসকল সন্মানীয় উপায়ুক্ত, অতিৰিক্ত উপায়ুক্ত, যিসকল চাৰ্কুল অফিচাৰ আছে বা সকলো বিষয়া কৰ্মচাৰীৰ প্ৰতি আমাৰ বিনম্ৰ অনুৰোধ, খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ বিষয়টো তেখেতসকলৰ ওপৰত নিৰ্ভৰ কৰিছে। তেখেতসকলে লোৱা একো একোটা সিদ্ধান্তৰ কলমৰ আঁচুৰে অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত হ'ব নে নহয় নিৰূপণ কৰিব ছাত্ৰ সন্থাই দাবী কৰে। মানে গতিকে সমগ্ৰ অসমৰ জিলাৰ উপায়ুক্ত, অতিৰিক্ত উপায়ুক্ত, চাৰ্কুল অফিচাৰকে ধৰি NRCৰ লগত জড়িত বিষয়া কৰ্মচাৰীসকলক এজনো অবৈধ বাংলাদেশী নাম যাতে NRCত নোসোমায় তাৰ কাৰণে ফলপ্ৰসূ ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছোঁ। আৰক্ষী অধীক্ষকে ধৰি পুলিচ বাহিনী কোনেও যাতে এই বিষয়ত যাতে খেলি মেলি কৰিব নোৱাৰে তাৰ বাবে কঠোৰ দৃষ্টিভংগী ল'বলৈ আমি অনুৰোধ জনাইছোঁ। NRCৰ সমন্বয়কগৰাকীক এজনো অবৈধ বাংলাদেশী নাম যাতে অন্তৰ্ভুক্ত নহয় এই বিষয়ত বিশেষ তৎপৰতা আৰু ভূমিকা ল'বৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। একে সময়তে কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰৰ দায়িত্ব আছে, তেখেতসকলে দায়বদ্ধ আছে বুলি কৈছে। যদি দায়বদ্ধ কথাটো ফলাফললৈ ৰূপান্তৰ কৰিব লাগে তাতে অসমৰ NRCত এজনো অবৈধ বাংলাদেশী নাম অন্তৰ্ভুক্ত নহয়। গতিকে উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে। 35টা দিন আমাৰ হাতত আছে, এই 35টা দিনত অবৈধ বাংলাদেশীৰ নামটো শুদ্ধ NRC এখন পাবৰ কাৰণে আমি আশাবাদী, কাৰণ এইখনে অসমৰ খিলঞ্জীয়া মানুহৰ অন্যতম ৰক্ষা কবচ হ'বগৈ। গতিকে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশমৰ্মে এখন অবৈধ বাংলাদেশীৰ নামমুক্ত শুদ্ধ NRC প্ৰস্তুতৰ কাৰণে এই বাকী থকা 35টা দিনত সকলো বিষয়া কৰ্মচাৰীক এটা জাতীয় দায়িত্ব হিচাপে কামখিনি আগবঢ়োৱাৰ কাৰণে মই অনুৰোধ জনাইছোঁ।